চাকৰি কেটা দি যিমান ভাল লাগে আৰু ইলেকশ্যনটো ওচৰ চাপি আহিলে ইমানে ভয় লাগি থাকে যে ইমানে ৰিকুৱেষ্ট কৰিছিল কাকোতে দিব নোৱাৰিলোঁ যে যিবিলাক ল'ৰা ছোৱালীয়ে আমাৰ লগত থাকি থাকি আমাক মন্ত্ৰী এম এল এ পাতি দিয়ে তেওঁলোকক আমি একো সহায় কৰিব নোৱাৰোঁ নিযুক্তি পত্ৰ এই 86,000 ব্যক্তিক নিযুক্তি দিবলৈ যাওঁতে আমাৰ বহুত কষ্ট হয় এটাতো ৰিটেন পৰীক্ষা পাতিব লাগে অৰেল পাতিব লাগে চৰকাৰী কষ্টটো বহুত হয় অফিচাৰসকলে বহুত কষ্ট কৰিছে আৰু এটা আমাৰ কষ্ট আমাৰ হয় যে যিবিলাক ল'ৰা ছোৱালীয়ে আমাৰ লগত থাকি থাকি আমাক মন্ত্ৰী এম এল এ পাতি দিয়ে তেওঁলোকক আমি একো সহায় কৰিব নোৱাৰোঁ দাদা আপোনাৰ লগতে থাকিলোঁ ইলেকশ্যনটোত গোটেই লাগিলোঁ দেউতাকে আহে মাকে আহে যে আমাক সহায় কৰি দিয়ক চাকৰি দিয়ক তেতিয়া আমি কওঁ যে এইবাৰ আমি মেৰিটৰ ওপৰত দিওঁ আমি কাকো সহায় কৰিব নোৱাৰোঁ বহুতজনে বুজি পায় আৰু বহুতজনে মনতে ভাবি গৈছে যে অহাবাৰ ইলেকশ্যন আহক তোকতো সহায় নকৰোঁ তইতো একো নকৰিলি মনতে ভাবি যি গৈছে যোৱা দিনাখনে গতিকে চাকৰিকেইটা দি যিমান ভাল লাগে আৰু ইলেকশ্যনটো ওচৰ চাপি আহিলে ইমানে ভয় লাগি থাকে যে ইমানে ৰিকুৱেষ্ট কৰিছিল কাকোতে দিব নোৱাৰিলোঁ আপোনালোকে নিজে দেখিছে যে আমাৰ পাৰ্টিৰ কিছুমান আমাৰ পাৰ্টিৰে লিডাৰে ঘৰত জাপে জাপে কল লেটাৰ ওলাইছে চাকৰি কিন্তু কোনেও পোৱা নাই চাকৰি অকল নিয়ম আৰু মেধাত পাইছে আৰু দুখীয়াই পাইছে তাৰ বাদে কোনেও পোৱা নাই আমি কিমান মানুহক না আৰু তাৰ কাৰণে কিমান মানুহৰ কি অৱস্থা হ'বলগীয়া হৈছে যে মানুহ ৰঙা ঘৰো পাবলগীয়া হৈছে কিন্তু চাকৰি পাব পৰা হোৱা নাই চাকৰি অকল মেৰিটত পাইছে আমাৰ এম এল এ টিভিত কৈ আছে যে মই কি এম এল এ হ'লোঁ চতুৰ্থ শ্ৰেণীৰ চাকৰি এটাও দিব নোৱাৰিলোঁ সঁচা কথা দিবতো পৰা নাই ইমানখিনিৰ পিছত আমি কি বিচাৰিম আমি বিচাৰিম যে এই নিযুক্তিৰ প্ৰক্ৰিয়াই অসমৰ চৰকাৰী কাৰ্যালয়সমূহত এটা পৰিষ্কাৰ পৰিৱেশ সৃষ্টি কৰক পুলিচে ধৰিব হাত উঠাব এৰেষ্ট হ'ব টকা ল'ব তেনেকুৱা কৰ্মচাৰীবিলাক নোহোৱা হৈ যাওক আৰু এটা খুব ভাল পৰিৱেশত অসমৰ মানুহক আমি যাতে সেৱা আগবঢ়াব পাৰোঁ।